নমস্কাৰ ফ্ৰেণ্ডছ, আপোনালোকে ধৰিব পাৰিছে না এইটো কৰ চিনাৰীটো কৰ? তো বলক, আজি এটা নতুন বস্তু এটা দেখাওঁ। এইটো হাজোৰে এটা হাজোৰে হয় হাজোৰে এটা এইটো কি বুলি কওঁ আৰু, মানে এটা চৰিয়া এটা দেখাম। চৰিয়া মানে এইটো সৰু সুৰা চৰিয়া নহয়, আৰু আমাৰ এই এইটো পৌৰাণিক এটা কাহিনী আছে ইয়াৰ ওপৰতে। তো সেইটো দেখাম। তাৰে আগতে মই এটা চিনাৰী এটা দেখাইছোঁ, এইখিনি চাই লওকচোন। এইটো মানে এইটো হাজোৰে হাজোৰে এটা মন্দিৰৰ ওচৰৰ মন্দিৰৰে তো এই মন্দিৰৰ এই নামটো মই পিছত ক'ম, এই কাৰণ এইটো মন্দিৰৰ ওপৰত এটা নেক্সট ভিডিঅ' এটা বনাই আছোঁ। তো আজি জাষ্ট এনেই অলপ ছাইডৰ তাৰ কাষৰ মন্দিৰৰ কাষৰ চিনাৰী অলপহে দেখুৱাইছোঁ হা। নেক্সট ভিডিঅ'ত মই মন্দিৰটোৰ বিষয়ে ডিটেইলছ ক'ম আৰু কোনটো মন্দিৰ ইয়াৰে ইয়াৰ বিষয়ে। তো আজি জাষ্ট চৰিয়াটোহে এটা মই চৰিয়া এটা আছে ইয়াতে ধুনীয়া, সেই চৰিয়াটোহে দেখাম। আৰু চৰিয়াটো মানে এইটো আগৰ দিনৰে, এইটো এটা পৌৰাণিক কাহিনী আছে সেইটোৰ ওপৰত। তো এই গোটেইখন যিখন দেখা পাইছে এই গোটেইখন আমাৰ হাজো হাজোতে পৰে। চাওক কি ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশ ইয়াতে। আপোনালোকে আহিলে কেতিয়াবা যদি হাজোৰ ফালে আহে, মই নামটো কৈ দিওঁ মন্দিৰটোৰ, এইটো কামেশ্বৰ মন্দিৰ। আৰু কামেশ্বৰ মন্দিৰৰ পিছফালে আছে, ঠিক পিছফালে নহয় ওপৰতে আছে কামেশ্বৰ, এই পাহাৰখনৰ ওপৰতে আছে কামেশ্বৰ মন্দিৰটো। আৰু তাৰ ওপৰৰ পৰা চাওক কি ধুনীয়া এটা চিনাৰী। এই গোটেইখন যিমানখন দেখা পাইছে এই গোটেইখন আমাৰ হাজো, আৰু মই সেই গোটেই পাহাৰখনৰ ওপৰতে আছোঁ। এইটো চাওক কি কিমান ডাঙৰ শিল এটা, আপোনালোকে ইয়াৰ পৰা ধৰিব পৰা নাই, কিন্তু যদি মই চাইডৰ পৰা দেখুৱাই দিওঁ, এই চাওকচোন তললৈকে বহুত তললৈকে আছে। ৰ'ব, মই সেই শিলটোৰ ওপৰলৈকে যাওঁ আৰু তাৰ পৰা দেখুৱাই আছোঁ আপোনালোকক। ইয়াৰ তললৈকে দেখাই নাপায়, ইমানখিনি ওখ, ইমানখিনি তলত আছে। তো চাওক ইয়াৰ পৰা এটা কি ধুনীয়া এটা প্ৰাকৃতিক সৌন্দৰ্য ইয়াৰে। এইটো মন্দিৰটো মই পিছত দেখুৱাম, আজি ইয়াৰে কাষৰ প্ৰাকৃতিক পৰিৱেশটোহে দেখুৱাইছোঁ। এইটো কামেশ্বৰ মন্দিৰৰ পিছফালে আছে, আপোনালোকে চাওকচোন গোটেইখিনি কি ধুনীয়া এটা পৰিৱেশ। মই সেইকাৰণে ৰাতিপুৱাই পুৱাই যে আহিলোঁ, বোলো ৰাতিপুৱা পৰিৱেশটো বেছি ভাল হয়, তো সেইকাৰণে ৰাতিপুৱা এইখিনি এতিয়া চাওকচোন কি ধুনীয়া মান শান্ত গছ গছনি চৰাই চিৰিকটি। তো এতিয়া মই ভীমৰ চৰিয়া এটা ভীমৰ চৰিয়া আছে আমাৰ হাজোতে, সেইটো মই নেক্সট ভিডিঅ'ত ভালকৈ দেখুৱাম। এইটো ভিডিঅ'ত বাৰু আপোনালোকক এইখিনিয়ে দেখুৱালোঁ আৰু মন্দিৰটোৰ বিষয়েও কৈ আছোঁ। আৰু মই এটা এইফালে চাওক, এইফালে আৰু ধুনীয়া কি ধুনীয়া প্ৰাকৃতিকখন ঠাই আছে, বলকচোন তালৈকে যাওঁ। তো আপোনালোকে দেখা পাইছে কি ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশ চাৰিওফালৰ। আৰু ইয়াতে আহিব বিশেষকৈ ৰাতিপুৱা সময়ত বেছি ভাল লাগে, বিভিন্ন ধৰণৰ চৰাই চৰাই চিৰিকটি ইয়াতে ভৰি আছে যিহেতুকে পাহাৰৰ ওপৰত। তো আজি এইটো ভিডিঅ'ত মই এইখিনিয়ে আপোনালোকক চিনাৰীটো দেখুৱালোঁ, ইয়াৰে পৰিৱেশটো। নেক্সট ভিডিঅ'ত তো ইয়াতে যদি আপোনালোকৰ কেতিয়াবা মন চন বেয়া হৈ থাকে বা
কিবা কাৰণত মনটো ভাল নালাগে। তো ইয়াতে ৰাতিপুৱা সময়খিনিত যদি আপুনি আহে নহয় ধুনীয়া আপোনাৰ মন চন ভাল লাগি যাব, ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ এটা। ইয়াৰে আমাৰ হাজোত যে এনেকুৱা ধৰণৰ এটা পৰিৱেশ আছে, তো ইয়াতে নহালৈকে মানুহে এইটো বস্তু অনুভৱ নকৰে। তো আপোনালোকে আহিব, মই মন্দিৰটোৰ নাম কৈয়ে দিছোঁ ইতিমধ্যে, কামেশ্বৰ মন্দিৰ। ইয়ালৈকে আহিলে দেখা পাব, আৰু মই কামেশ্বৰ মন্দিৰটোৰ বিষয়ে ইয়াৰ নেক্সট ভিডিঅ'ত ভালকৈ কৈ দিম, এইটো ভিডিঅ'ত বাৰু ইমানলৈকে। ধন্যবাদ।